বহুত গধুৰফুলি পিন্ধো আৰু তো পিছফালে এনেকে লগাই লব লাগে বাই বাই আৰু অলপ লব চিয়ার্স নমস্কাৰ বন্ধুসকল মোৰ বিষ্ময় চেনেলৰ অন্যতম ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু দুৰ্গা পূজাৰ সকলোকে বহুত বহুত শুভেচ্ছা জনাইছোঁ সকলোৰে যাতে মংগল হয় আৰু আমি বাৰু ভালেই আছোঁ তাৰপিছত আমি বাৰু প্ৰথম দিনাখনৰ পৰা পূজা চাবলৈ যোৱাই নাই আজি হৈছে নৱমী তো নৱমীৰ দিনাখনহে আমি পূজা চাবলৈ যাবলৈ ওলাইছোঁ আৰু অলপ অলপমান মই বাৰু ষ্টাইল কৰিলোৱেই তো আৰু বাকীখিনি কৰিবলৈ আছে অকণমান ক্ৰীম চ্ৰীম লিপষ্টিক চিপষ্টিক ঘঁহিলোঁ বাৰু তাৰপিছত আৰু এইফালে মোৰ ভাগিনজনী ওলাই ৰেডি হৈ আছে মৰম লাগিছে আৰু এগৰাকীয়ে গেঞ্জিটো পিন্ধিয়ে যাব বুলি আজি আৰু কৈ আছোঁ হেৰি হাজবেণ্ডে মানে মোক কি ধুনীয়াকৈ একদম দুখন ধুনীয়া ধুনীয়া শাৰী দিছে হয় নাই তো তেখেতৰ পচন্দৰ মতে আজি শাৰীখন পিন্ধিবলৈ দিছে আৰু আপোনালোককো দেখাইছোঁ কোনখন শাৰী আৰু কেনেধৰণৰ শাৰী বাৰু বাই বাই মই ওলাওঁগৈ শাৰীখন হৈছে এইখন তো মোৰ এখন বনাৰসী শাৰী আৰু যিহেতু দুৰ্গা পূজা সেইকাৰণে ভাবিলোঁ শাৰীয়ে পিন্ধি যাওঁ আৰু যে মোৰ হাজবেণ্ডৰ পচন্দ খুব পচন্দ কৰিছে আৰু তো এইখনেই পিন্ধিবলৈ দিছে মোৰো বাৰু পচন্দ তো এইখন পিন্ধিম পূৰা কোচো দি মানে ষ্ট্ৰি মাৰি থৈ দিছোঁ আৰু এইখন পিন্ধিম দিছোঁ মই ভাবিছোঁ এইটো লৈ যাম আৰু পাৰ্চটো ঠিক আছে এইখিনি মই প্ৰথমে ওলাই লওঁ বাৰু মই প্ৰথমে ওলাই লওঁ কি কি জুৱেলাৰী পিন্ধিম আৰু মানে ব্লেক আৰু গল্ডেন টাইপৰ হয় মোৰ শাৰীখন তাৰ লগত কেনেকৈ জুৱেলাৰী পিন্ধিলে শ্বুট কৰিব সেইটো মই আপোনালোকক দেখাম আৰু অলপ টিপছো পাব আৰু ভাল লাগিছেনে ক'ব বাৰু তো এয়া মই শাৰীখন যেনে তেনে কৰি পিন্ধি লৈছোঁ আৰু কিন্তু হেৰি জুৱেলাৰী তেনেকৈ পিন্ধা নাই আৰু ভালকৈ লিপষ্টিকো খানা নাই লিপষ্টিকখিনি খানি লওঁ আৰু জুৱেলাৰী অলপ লগাই লওঁ তো প্ৰথমে লিপষ্টিক খানি লওঁ দেই ব্ৰাউনিছ কালাৰ আৰু মই মানে ইমান টেকটেকীয়া কালাৰ বেয়া পাওঁ আৰু তো সেইকাৰণে এনেকৈয়ে অলপ লগাই লৈছোঁ হৈ গ'ল তাৰপিছত আৰু ফুটটো অলপ ডাঙৰ চাই ল'লোঁ মই মানে ধৰিব পৰা নাই গ'ল্ডেনটো পিন্ধোনে নে আমি নৰ্মেল পিন্ধি থকা এটা পিন্ধি লওঁ ডাঙৰ চাই অঁ এইটো ভাল লাগিছে নেকি ইয়াৰ ওপৰত গ'ল্ডেন লৈ লওঁ নেকি অঁ লৈছে কেনেকুৱা লাগিছে ইয়াতেতো ভাল লাগিছে অঁ তো এনেকৈ লওঁ দে এইটোৱে ভাল লাগিছে ন অলপ গ'ল্ডেন আছে আৰু মই এতিয়া জুৱেলাৰী ইয়াৰ লগত কি মিলে মই আপোনালোকক দেখাই আছোঁ কোনযোৰ পিন্ধিম মানে গ'ল্ডেন পিন্ধিম নে চিলভাৰ পিন্ধিম ভাবিছোঁ আৰু এযোৰ পিন্ধি চাওঁ ন তো গ'ল্ডেনৰ এযোৰ উলিয়াই লওঁ চাওঁ আৰু কোনযোৰ মিলে তো মই দেখাই আছোঁ চিলভাৰ আৰু আৰু এযোৰ গ'ল্ডেন কালাৰ তো কোনযোৰ পিন্ধিম এইটো আপোনালোকক কৈ আছোঁ দেই এইটো হৈছে টেপ টাইপৰ আৰু যদি বহুত গধুৰফুলি পিন্ধোঁ আৰু তো পিছফালে এনেকৈ লগাই ল'ব লাগে তেতিয়া মানে কি হয় ফুলি কাণখন ওলমি নাহে আৰু বিষো নহয় আৰু এইবোৰ আমাজনত পায় যায় বহুত কম টকাত পায় আৰু 100 টকামানত বহুতকেইটা পোৱা যায় আৰু মানে বহুতটা পিচ দিয়ে তো মোৰ লগাই লগাই শেষে হৈছে বাৰু দুইগৰাকীৰ ফাইনেল লুক তো এয়া ওলাই মেলি ৰেডি হৈছোঁ আৰু ভালকৈ ধৰিবই নোৱাৰি তো এতিয়া যাওঁ দুইগৰাকীয়ে ওলাই মেলি মই এনেকৈ চিম্পল কৰি চেন এডাল পিন্ধি ল'লোঁ আৰু কি পিন্ধিম ভাবিবই নাপালোঁ তাৰপিছত নাজিৰাৰ মণ্ডপ আৰু শিৱসাগৰৰ মণ্ডপ আপোনালোকক দেখাই আছোঁ আমাৰ সৈতে গ'লো পূজা চাবলৈ আৰু পলা পলা সকলোৱে ওলালোঁ দেই গাড়ীত উঠিছোঁ এয়া তো আমাৰ লগত আছে কোন বাৰু জিকি জিকি একদম ধুনু ধুনু আজি মোৰ লগত তাই মিলাইছে তাইও ক'লা পিন্ধিছে ন জিকি আজিহে ইহঁতে মিলি আহে নহ'লে গোটেইসোপা ব্লু ব্লু হৈ আহে দাদাই আগত ব্লু পিন্ধিছে ব্লু এৰিব নোৱাৰে সুমিৰ ফেমিলিয়ে অ তুমি স্কাই ব্লু গ্ৰীণ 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 নেকি চুলি তুলি কাটি একদম দুৰ্গা পূজা বুলি অ দাদা আপোনাৰ ৱাইফে দেখোন চুলি তুলি কাটি একদম উৎপাত দুৰ্গা পূজা বুলি পেলাই এতিয়া প্ৰথমে আমি চাম আমাৰ নিজৰ কলনীত আৰু নাজিৰাৰ ONGC কলনীত মানে দুৰ্গা পূজা পাতিছে এইবাৰ বাৰু মোৰ প্ৰথম আৰু আগতে চোৱা নাই প্ৰথম ন তোমাৰো তো সকলোৱে মিলি গৈ আছোঁ নাজিৰাৰ মানে ONGC আমাৰ কলনীত কিনো পূজা পাতে আপোনালোকক দেখাই আছোঁ আৰু বা কি ভিৰ তো এয়া কলনীৰ ভিতৰ দেই পূৰা লাইটিং লাইটিং কৰিছে অ' এইয়া জিগিয়ে দেখাইছে পূৰা দুৰ্গা পূজা
Hello, Aru. Kiba kiri dehe dehai se. Tar bhi thod itiya ko kiba hagorle. Puja sabale jao Aru. Hokkuye. To Joyce dog halke dekhai na sulte ya Joyce nono nako ahi se. Bola bola. Amar gariye hila tumal pro gari khonaya ha Aru. Hokkuye nami pala mane kiba dollar sorle goesu Aru. Amar party to dekhai su. Sabanke. Ya tikli party. Bola. Ahi paisu hi Aru ya dekhi su Aru. বদলৰ পৰা পূজা চাই উলালু এনেকুৱা ভিৰ ভিৰৰ মাজত ভাগৰ লাগি গৈছে পূৰা তথাপি জিগি ভাগৰ লগা নাই ইয়া জিগি একদম খুসকাঢ়ি গৈ আছে দুগৰাকে ধৰি লৈ গৈ আছে জয়শ্ৰী আৰু সুমিয়ে আৰু এফালে কি পিষ্টল বজাই বজাই গৈ আছে ঐ গুৰু গুলিয়ালে জয়শ্ৰী বৌকক মাৰি দিলে ননে কালে গৈ আছো আৰু টমটমৰ উঠি দিলে মানে বহুত দূৰ হয় আৰু পাৰ্কিঙৰ জেগা আকৌ সেইকাৰণে এয়া আমি গোটেই খোপাৰে গৈ আছো ফালে স্পাইরাল পটেটোর টেস্ট কৰিছে রে সকলে কৰাছন কৰা টেস্ট কেনে পোৱা কেছে জিবলা এটো মানে আলু ভাজি চাই লাগিছে চিকটা চিকটা হয় কে মানে টেস্ট নাই খা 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 কেনে পাইছা কোৱা কৰিবলে তাতে হাতে দিছে কেনে পাইছে মজা লাগিছে ই না মেয়নিজ লাগি গৈছে তল আমি
আমি দুগৰাকী অকলে অকলে দিয়া চিয়ার্স চিয়ার্স ইমানে গৰম লাগিব পৰনে এই চিয়ার্স আমি বহুত পিঠা পৰা কৰি নিকালে মানে এ খামৰ সকলে ভাত খাই মেলি শেষ আৰু তো এতিয়া আমি ৰুমলে যাবলৈ ওলাইছো আৰু এতিয়া বাজিছে এটা ৰাতি এটা বাজিলে তো হে আৰু যাওঁ আৰু আমি ধুনীয়া তৃপ্তিৰে এখাজ খালো বিশ্বদাই পুৰা খালে খালে পেট ফুল পেট ডাঙৰ হৈ গৈছে আশীৰ্বাদ ধাবাত খালো খালে বনাইছে খাই ভাল লাগিলে হয়নে আজি কেতিয়া খালো আৰু জয়শ্ৰী আই মেকআপ চাগে মানি ধুনীয়া এইবোৰ হৈছে সকলোবোৰ ভাইটি কেঁচা পিঁয়াজে খালো বেছিকৈ ঐ এগৰাকী বোলে কেঁচা পিঁয়াজে খালে অ তুমি ভাইটি কেঁচা পিঁয়াজে খোৱালা মচি চচিল এয়া হৈছে হেৰি দুৰ্গা পূজাৰ মানে ডান্সটো মনত পৰি আছে স্বামী আমি আজি গৰবা নাহিছো এতিয়াও লাগি আছে গাত এতিয়া গাত লাগি আছে গাত লাগি আছে মিউজিকটো মনত মনতে ভাবি লৈছে আৰু মনতে ভাবি লৈছে এইফালে দাদাই থিয় হৈ চাই আছে দেই দুৰ্গা পূজা লাগি আছে গাত আমাৰ দুগৰাকী দাদাই জানে এয়া আকৌ ভাত খাবলৈ মন যাব সমাপ্ত কৰিছো সকলোকে গুড নাইট আৰু মৰ্নিঙে হ'ল বাৰু মোৰ ভাল লাগিলে